আৰক্ষীয়ে বিক্ৰী কৰিছে হেলমেট অনস্পট কিনক হেলমেট জৰিমনা আৰু কিমান ভৰিব তাৰে বিকল্পত এই ব্যৱস্থা পথ সুৰক্ষাৰ ক্ষেত্ৰত তিনিচুকীয়া আৰক্ষীয়ে গ্ৰহণ কৰিছে এক ব্যতিক্ৰমী পদক্ষেপ যান বাহন আইন নমনাসকলৰ বিৰুদ্ধে কেৱল জৰিমনা বিহাৰ পৰিৱৰ্তে অন্য কিবা ব্যৱস্থা গ্ৰহণ কৰিব পাৰি নেকি তাৰে পৰীক্ষা নিৰীক্ষা চলাই তিনিচুকীয়া আৰক্ষীয়ে আৰম্ভ কৰিছে এক নতুন অভিযান হেলমেট পৰিধান নকৰা অথবা ছিটবেল্ট নলগোৱা মানে এহেজাৰ টকা জৰিমনা পিছে এই ক্ষেত্ৰত সোমবাৰৰ পৰা কিছু ব্যতিক্ৰমী ৰূপত অৱতীৰ্ণ হৈছে তিনিচুকীয়া আৰক্ষী হেলমেট পৰিধান নকৰাকৈ স্কুটি মটৰচাইকেল চলোৱাসকলে এহেজাৰ টকাৰ চালান নকটাকৈও হাত সাৰিব পাৰিব কিন্তু ইয়াৰ বাবে মানিব লাগিব আৰক্ষীৰ এটা চৰ্ত যদিহে জৰিমনা দিব নিবিচাৰে তেন্তে তেওঁলোকে অনস্পট কিনিব পাৰিব সাতশ টকীয়া হেলমেট সকলৰ হেলমেট পৰিধান কৰি অহা নাই উইদাউট হেলমেট যিসকলে বাইক চলাইছে তেখেতলোকক আমি এনকাৰেজ কৰি আছোঁ যাতে হেলমেট পৰিধান কৰক আৰু তাৰে অংশ হিচাপে আমি তেখেতলোকক এটা সুবিধা দিব বিচাৰিছোঁ যে আপোনালোকে যিটো ফাইন হয় এহেজাৰ টকা ফাইন হয় সেই ফাইনটো দিয়াৰ পৰিৱৰ্তে আপোনালোকে এটা হেলমেট পৰিধান কৰক এটলিষ্ট আমি অন স্পট প্ৰভাইড কৰি আছোঁ তেখেতলোকক আৰু ইয়াতে যদি তেখেতলোকে হেলমেট পৰিধান কৰি যায় ইয়াৰ পৰা তেখেতলোকে পাৰ্চেছ কৰি পিনি যাৰ মূল্য এহেজাৰ টকাতকৈ কম গতিকে তেখেতলোকে বেটাৰ যোনটো অপশ্যন চুজ কৰে গতিকে সেইটো তেখেতলোকৰ ওপৰত কথা আমি তেখেতলোকক সুবিধাটো দিছোঁ আৰু আশা কৰোঁ তেখেতলোকে এই মেছেজটো সকলোলৈ বিয়পাই দিব আৰু আমাৰ যি পথ যিখিনি দুৰ্ঘটনা সংঘটিত হৈ আছে বিনা হেলমেটৰ কাৰণে উইদাউট হেলমেটৰ সেইখিনি আমি যথেষ্টখিনি ৰোধ কৰিবলৈ সক্ষম হ'ম তিনিচুকীয়া আৰক্ষীৰ এই পদক্ষেপলৈ ৰাইজৰ সঁহাৰি উৎসাহজনক কিমান আৰু জৰিমনা ভৰিব গতিকে হেলমেট পৰিধান নকৰাকৈ যদি কোনো লোক অভিযানকাৰী আৰক্ষীৰ সন্মুখত পৰিছে তেন্তে অন স্পট আৰক্ষীৰ পৰা সাতশ টকীয়া হেলমেট ক্ৰয় কৰি আইনী মেৰপাছৰ পৰা নিজকে মুক্ত কৰাৰ চেষ্টা কৰিছে ক'বলগীয়া মানে এইটোৱে আছে যে আজি আমি ইমান বছৰ ধৰি যিটো চাই আছোঁ আমি য'তে ওলাওঁ এটা ফাইন কটাৰ এটা ব্যৱস্থা আমাৰ অসমত চলি আছে নিশ্চয় আমাৰ জনসাধাৰণে ভুল কৰে তাৰ কাৰণে ফাইন কাটে কিন্তু তাৰ এটা ব্যতিক্ৰমী উদাহৰণ আমাৰ তিনিচুকীয়া আৰক্ষীক অধীক্ষক মহোদয় শ্ৰী পৰাগজ্যোতি বৰগোহাঁই ডাঙৰীয়াই যি এটা পদক্ষেপ লৈছে সঁচাকৈ এইটো এটা বৰ প্ৰশংসনীয় পদক্ষেপ আৰু মই সকলো ৰাইজকে মই আহ্বান কৰিম যাতে ছাৰৰ লগত সহযোগ কৰি আমাৰ এই পৰিৱেশটো এটা সুন্দৰ পৰিৱেশ গঢ় তোলাৰ ক্ষেত্ৰত আৰু লগতে আমাৰ জীৱন ৰক্ষাৰ ক্ষেত্ৰত যিটো এটা পদক্ষেপ কৰিছে সেইটোক আমি সদায় সকলো ৰাইজে সহযোগ কৰিব লাগে এই বিষয়ে আৰু ক'বলগীয়া কি আছে এইটো সবৰে জানে যে আজি এইটো যিটো এটা মই প্ৰথম আজি তিনিচুকীয়াত মই প্ৰথম এনেকুৱা এটা পদক্ষেপ দেখিছোঁ যিটো নেকি সকলো ৰাইজে সহযোগ কৰা উচিত আৰু তেনেকুৱা ধৰণৰ মানৱীয়তাৰ দৃষ্টিত চালে এইটো এটা সঁচাকৈ বৰ উচ্চ প্ৰশংসনীয় পদক্ষেপ আৰু আমি সদায় শলাগ লৈছোঁ আৰু আগন্তুক দিনতো তেখেতৰ যিধৰণৰ আমাৰ সমাজখন এটা ভাল পথত গতি কৰিবৰ কাৰণে যে তেখেতে যিকোনো পদক্ষেপ কৰিব মোৰ লগতে গোটেই তিনিচুকীয়াবাসী ৰাইজে তাতে তেখেতক সহযোগ কৰে আৰু আমি এটা সুন্দৰ পৰিৱেশ পাওঁ তাৰ কাৰণে আমি সকলো ৰাইজকে আহ্বান কৰিছোঁ অৱশ্যে তিনিচুকীয়া আৰক্ষীৰ এই অভিযান কিমান দিনলৈ চলে সেয়াহে হ'ব লক্ষণীয় অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ তিনিচুকীয়া